বহুদিন আগতে এখন ৰাজ্যত এজন ৰজা আছিলে। ৰজাজন মৰি গ'ল। ৰজা মৰাৰ পিছত ৰজাৰ ল'ৰা ৰজা হ'ল। ৰজাৰ বয়স বহুত কম আছিলে, অনলি 14 ইয়েৰ্ছ। ৰজা সৰু হোৱাৰ কাৰণে চবেই মাতে ল'ৰা ৰজা। ৰজাৰ আৰু নাম আছিলে, এটা নাম আছিলে চুলিখা আৰু এটা নাম আছিলে ৰক্তধ সিংহ। ৰজা সৰু হোৱাৰ কাৰণে চপা মন্ত্ৰীয়ে কৰে। মন্ত্ৰীৰ নাম আছিলে লালু খোলা বৰফুকন। মন্ত্ৰী আকৌ বহুত অত্যাচাৰী আছিলে। এদিন মন্ত্ৰীয়ে ভাবিলে, মই চবকে অত্যাচাৰ কৰি থাকো, কেতিয়াবা মোকো মাৰিব, ৰজাকো মাৰিব, সেইকাৰণে মই চবকে ফুৰিয়া কৰো। ইয়াত যিমান আঙুলি কাটি দিয়ক, ভৰি কাটি দিয়ক, আঙুলি কাটি দিয়ক, তোমাক মাৰিয়ে পেলাই চবকে এনেকে ধুনীয়া কৰি দিছে। হলেও আহোমকৰ এটা নিয়ম আছিল, যদি কোনোবা আহোম প্ৰিন্স ধুনীয়া হৈ যায়, আহোম ৰজা হ'ব নাপাৰে। আৰু এটা বহুত ষ্ট্ৰং প্ৰিন্স আছিলে, তাৰ নামটো আছিলে তুংখুনীয়া ফৈদৰ গদাপাণি কোঁৱৰ। গদাপাণিৰ ৱাইফ আছিলে জয়মতী। জয়মতীয়ে এদিন ভাবিলে, এতিয়া চব প্ৰিন্সকটো ঘূৰিয়া কৰি গৈ আছে, এতিয়া মোৰে হাজবেণ্ড বেছি ষ্ট্ৰং হৈ আছে, মই নগা পাহৰে গুচি যাব লাগিব গদাপাণিক। এনেকে ভাবিলে জয়মতীয়ে গদাপাণিক কৈছে, গদাপাণি গদাপাণি, এই নগা পাহৰে গুচি যোৱা। গদাপাণিয়ে ক'লে, মই তোমাক আৰু নাইলে চাই এৰি ক'তো নাযাওঁ, এনেকে ক'লে। আৰু জয়মতীয়ে কৈছে, নহ'লে গুচি যাব গদাপাণি। নগা পাহৰে বহিঙ্গ
হেদি রোজা খোল, হেদি রোজা খোল, রাখল মানে ভূত বাকি মিলে দোল বানালে, মন্দির বানালে, পুকুরি খাইলে।